আজি ৰাতি 8:30 ৰে পিলা মানুহক সেমানক কবলৰ ৰক্ষা কৰিব হ'ব নহলে সেমানে মো সাংগুক মাৰি দেবে তুমি দুজন ওটা কাম কৰ পিলা মানুহক উঠ নেই চালি যাও আৰু তু আৰে মো কহিলি না মোৰ কিছু হ'ব না আৰে পিলা মান চালি গলে তাকো ধৰ Double Red Toothpaste presents Durga. Ajirati Attatirisre. Kebolo Torongore.